기어바르곤 어유부전 어레크소프너로세 지번어레롱부르 프로티폴코로니호이 मेडम तक जो मैं घर ले इतना क्यों रखो बार आपुन देखो गोटेखे जाने एक मिनट लुटु अफिस गलि निकी और रास्ता आस ना ना एने फोन करटार भलने हब दे हब दे कथा फुले बैदे ल तो आनिली इले मैं जाम भाई शुना घर पर आम क्या बस्तु पठिया रजनीगंधा घर पर पठवा बुली नक हाबित्री बैदे क्या करस कलेज हले निकी अपना मैं एक ना नजे गोटे पाघर तो खेली मिली थी हम दे मैं कलेज ना जाऊँ रिसार्चर काम अलग आ मार के भाले बैदे भाई आसे नारीजनी भल मैं जो कारण सीते बहुत भल पाले क्य भल नपाव बार ला छी तुलेनो क्य बैदे सौ दादा और बैदेह ना प्राय छबर मान हल नाम प्राचुन समय नपाय हम दे चाह कप तय बेडरूम लेकिन लै आ मोर अलग कम हम द इमान डांगर घर तो अकले थका तो कम डांगर कथा नहय दे केले बनाय जानो इमान डांगर घर बिला थाकिबोले के मान नाय बैदे बस्तुबूर चाय गुदाम भरा थोलो भलको चालिने डुप्लिकेट बस्तु दिया ना तो आको बाहर तो ठीक देखी भर कि भलको चाबी माक देवतक आम ऊपर बहुत डांगर दायित्व दी लाबी सकोरे कारण एक कलिजार टुकुरा कोबा घर थक समय नपाये छाली के इत से कौ अनुशासन मजदूर थकी दायित्वशील हम इत से ए रजनीगंधार कथा तो नुबुझिल दे ए माकजनीक पाले मैं सर हब हब प्रिंसिपल सारे फोन करी पढ़ा शुनाओ भलको चाहे तो निकी बोल कम जिमे बहल सीमान समय नाटनी इतना कल रातिपा आको अरुणाचल दौ मार लगे सैट क्या प्रब्लेम बोले कम ठाई ने मोर मूर कमरणीजी ऊर मूर कमरणी रणी तुम मूर कमरणी
মূৰৰ কামুৰণি। নিজৰ দুটা সন্তান আছে, বাপেকৰ মৰমবোৰ ভাগ হোৱাটো মই নিবিচাৰোঁ। চোৱা, মই আগতেও কৈছো, ৰণীৰ ক্ষেত্ৰত মোক বাধা নিদিবা। তেতিয়াহ'লে আপুনি মোৰ এই হীৰৰ সেন্দুৰখিনি মোহাৰি পেলাওক। কিয়নো তুমি আৰু বলক, সিহঁত দুটা ডিঙি চেপি মাৰি পেলাওক। মই বলিয়া হৈছো, আপোনাৰ বেয়া দিনত মই আপোনাক লগ দিছো। আপোনাৰ সকলোবোৰ জানিও আপোনাক গভীৰভাৱে আঁকোৱালি লৈছো। পত্নী হিচাপে মই দিবলগীয়া সকলোখিনি আপোনাক দিছো। এতিয়া মোক আপুনি তাৰ প্ৰতিদান দিব লাগিব। আপুনি সেই ছোৱালীজনীক আৰু কেতিয়াও লগ ধৰিব নোৱাৰে। আপুনি সেই ছোৱালীজনীৰ লগত কোনো ধৰণৰ সম্পৰ্ক ৰাখিব নোৱাৰে। আৰে তুমি তাইৰ লগত তেনেকুৱা অন্যায় নকৰিবা, তাইৰ গাত কোনো দুখ নাই। কাৰ গাত দুখ সেইটো মই নাজানো। আৰু যদি আপুনি সেই ছোৱালীজনীক লগ ধৰিবলৈ যায়, তেতিয়াহ'লে মোৰ লগতে সিহঁত দুটাৰো মৰা মুখ দেখিবলৈ পাব। বাহ, তোক আজিহে মোৰ নিজৰ বাইদেউ বুলি ক'বলৈ ভাল লাগিছে। মানুহজনে অন্তৰত বৰ দুখ পাইছে যেন লাগিছে। এই সেইবিলাক চিন্তা কৰি নাথাকিবি। তইতো তোৰ নিজৰ কাৰণে কৰা নাই, তহঁতৰ ল'ৰা ছোৱালী ৰাহুল আৰু পিঞ্চিৰ কাৰণে কৰিছ। বাইদেউ, ভাতৰ লগত খাবলৈ কি বনাম? ভাত খাবলৈ হ'লেইনে? হোৱা নাই, বনাবতো লাগিব। কিবা এটা বনা আৰু, নিজে খোৱাহে, কিবা এটা বনালেই হ'ল আৰু। ইহঁতকেইটা ঘৰত থাকোঁতে মই খোৱা বোৱা লৈয়ে ব্যস্ত হৈ আছিলোঁ। অ' বাইদেউ, কলেজৰ পৰা ছুটি লৈ আপুনি দুদিনমান সিহঁতৰ ওচৰতে থাকি আহকগৈ। যাওঁ বুলি ক'লে যাব নোৱাৰি নহয়। ৰজনীগন্ধা, টোপনি ধৰা নাই? নাই ধৰা। মৈত্ৰী, মাক দেউতাকবোৰ বৰ মৰমীয়াল হয় নেকি? হয়তো। মোৰ মাইটো বাদ দিয়া সেইবোৰ কথা, শুই থাকা, কাইলৈ ক্লাছ আছে নহয়। কোৱাচোন মা দেউতাৰ কথা, তেওঁলোকৰ মৰমৰ কথা শুনি বৰ ভাল লাগে। মই যেতিয়াৰ পৰা অকণমান বুজিব পৰা হৈছোঁ, তেতিয়া চাগে মা দেউতাৰ মৰমীয়াল মুখখন দেখা পোৱাই নাছিলোঁ। তেওঁলোকৰ বাবে যেন মই এটা ডাঙৰ সমস্যা, কোনেও মোক লগত নাৰাখিলে জানা। নেকান্দিবা ৰজনীগন্ধা, আমি আছো নহয় তোমাৰ লগত, তুমি অকলশৰীয়া নহয়তো, নেকান্দিবা। অনি, অনি, তই ইয়াতে বহি আছ? বাহ, তোক আজিহে মোৰ নিজৰ বাইদেউ বুলি ক'বলৈ ভাল লাগিছে। মানুহজনে অন্তৰত বৰ দুখ পাইছে যেন লাগিছে। এই সেইবিলাক চিন্তা কৰি নাথাকিবি। তইতো তোৰ নিজৰ কাৰণে কৰা নাই, তহঁতৰ ল'ৰা ছোৱালী ৰাহুল আৰু পিঞ্চিৰ কাৰণে কৰিছ। মতা মানুহৰ কথা ইমান চিন্তা কৰিব নালাগে। হেৰি নহয়, তোৰ হাতত টকা 10,000 হ'ব নেকি বাৰু? কেলে? পে'মেণ্ট কৰিবলৈ আছে। এওঁ একাউণ্টটো হেনো কিবা এটা হৈ আছে, দুই এদিনতে মই তোক ঘূৰাই দিম। হ'ব দে, আহ ভিতৰলৈকে আহ। বিনা স্বাৰ্থত মানুহে একো কামেই কৰিব নালাগে, লাগিলে যিমানেই আপোন নহওক কিয়। গুড আফটাৰনুন মেম। গুড আফটাৰনুন। ৰজনীগন্ধাক দেখিছিলা? গম নাপাওঁ, মইতো পাহিহঁতৰ ৰুমতহে আছিলোঁ। তাত ৰুমতো নাই, কলৈ গ'ল বাৰু তাই? লক্ষ্মী, আ লক্ষ্মী। আচ্ছা শুনাচোন, তুমি বেলেগৰ ৰুমত চোৱাগৈচোন তাইক। হা, তাইতো কাৰো ৰুমলৈ নাযায়, তথাপিতো চাই আছোঁ ৰ'ব। আ লক্ষ্মী। ক'লৈ গ'লো এজনী? বাইদেউ, তই ৰজনীগন্ধাক দেখিছিলি? নাই দেখা। এইজনীয়ে মানে কাকোৱে শান্তিত থাকিবলৈ হ'ব পৰলৈ। সঁচা কথা এটা কওঁনি বাইদেউ, ওপৰৰ দৰজাৰ তলা মই সেইদিন ধৰি আজিলৈকে খোলাই নাই। তই বাহিৰলৈ যা, গৈছোঁ যা, ভালকৈ চাবি, মই এইফালে চাওঁ। অঁ অঁ, তই যা।
বাইদেউ, ভাতৰ লগত খাবলৈ কি বনাম? ভাত খাবলৈ হলে নে? হোৱা নাই, বনাবতো লাগিব। কিবা এটা বনা আৰু, নিজে খোৱাহে, কিবা এটা বনালেই হল আৰু। ইহঁতকেইটা ঘৰত থাকোঁতে মই খোৱা বোৱা লৈয়ে ব্যস্ত হৈ আছিলোঁ। অ বাইদেউ, কলেজৰ পৰা ছুটি লৈ আপুনি দুদিনমান সিহঁতৰ ওচৰতে থাকি আহকগৈ। যাওঁ বুলি ক'লে যাব নোৱাৰি নহয়, ভিজা লাগে, পাছপোৰ্ট লাগে। তোকনো মই কি মিছা কথা কম কচোন, সিহঁতে তাতে সংসাৰ পাতিলে, মোক কিন্তু তাইলৈ এবাৰলৈকো মতা নাই। কেতিয়াবা এনেকুৱা লাগে মাক যে এজনী আছে, সিহঁতে পাহৰিয়েই থাকিলে নেকি? মই সকলোবোৰ জানো বাইদেউ, এনেহে কৈছিলোঁ। হ'ব দিয়ক, এদিন দেখিব ঘৰৰ ল'ৰা ছোৱালী ঘৰলৈ উভতি আহিছে, তেজমঙহে টানিব, চাই থাকিব। তেতিয়ালে মই নাথাকিমেই নেকি? এই অকলশৰীয়া ঘৰখনে মোক বৰ আমনি কৰে। সকলো থাকিও একো নাই। যা বনাগৈ, ময়ো এফালে ওলাই যাব লাগে। ডিটেনশ্যন কেম্প মানে সৰু সৰু ল'ৰা ছোৱালী থকা জেইল। হেল্ল' অ' বাইদেউ, আমাৰ ছিকিউৰিটি বৰুৱে ছোৱালী এজনী হোষ্টেলৰ পাছফালে যোৱা দেখিছিল। পাছফালে গৈছে? কিয় গৈছে? ক'ব নোৱাৰো নহয়, সিহঁতে হেনো কেতিয়াবা তাত লুকা ভাকু খেলে, সেইকাৰণে গৈছিল নেকি? মানে চব মুখ। কোনফালে যোৱা বুলি কৈছে? সেইফালে যোৱা বুলি কৈছে। বল চাওঁগে। অঁ বল। যাৰ অস্তিত্ব মই প্ৰতিটো মুহূৰ্ততে মোৰ পৰিয়ালৰ পৰা আঁতৰাব বিচাৰিছো, আপুনি টানি আনিব খোজে কিয়? একো নহয় দিয়া, আহ। হে ভগৱান, এই কোনোবা দিনা মোৰ চাকৰিটোৰ লগতে বুকুত বাজি থকা ধপধপনিটোও বন্ধ কৰি পেলাব। কি যে ছোৱালী এইজনী! অ লুটু, অঁ নহয় অ', চিন্তা কৰিবলগীয়া একো নাই, মোৰ একো হোৱা নাই। নহয় অ', পিছত তোক ফোনত নাপাওঁ যে সেইকাৰণে ৰাতিপুৱাই কৰিলোঁ। নাই নাই, ডাঙৰ কথা একো নহয়। তাৰমানে বুধবাৰ 8 তাৰিখে এই দেউতাৰ বাৰ্ষিক তিথি পৰিছে। অঁ নাই, ঘৰতে নিয়মটো কৰি থ'ম। অঁ আৰু শুনচোন, এই নিয়মখিনি নোহোৱালৈকে তই উপবাসে থাকিবি দেই। তিথি বুলিহে মই জীয়াই থকালৈকে, পাছত যি কৰ কৰি থাকিবি। এই শুন শুন, এই ফোনত পাওঁ যদি খবৰটো দি দিবি। তহঁতক ঘৰলৈ মাতি আনি আৰু মই মুখখন চোৱা নকৰোঁ। হ'ব দে, ৰাখিছোঁ। সদায় ভাবোঁ দেউতাকৰ তিথিৰ কথা নজনাওঁ, নিজে যি কৰোঁ কৰিম, কিন্তু মনে নামানে। অঁ যোগাৰবোৰো কৰিব লাগিব নহয়। মই মৰাৰ পাছত মোৰ তিথি জানো কোনোফে পাতিব। হেল্ল' হয় হয় ছাৰ। নাই ছাৰ, তেনেকুৱাতো একো হোৱা নাই। কোনে ক'লে?
নাই নহয় মানে আমাৰ হোষ্টেলৰ পিছফালে যে বাৰীখন আছে তালে গৈছিলে নি নাই নাই তেনেকুৱা বিশেষ একো কথা নাই হ'ব হ'ব ছাৰ হ'ব হয় লক্ষ্মী আ লক্ষ্মী লক্ষ্মী বাইদেউ রজনীগন্ধা নোহোৱা হোৱা কথাটো প্ৰিন্সিপাল ছাৰক কোনে ক'লে তহঁতে ছোৱালীজনীক শত্ৰু বুলি ভাবিছ কিয় সৰুৰে পৰা মাক দেউতাকৰ মৰমৰ পৰা বঞ্চিত হোৱা এজনী ছোৱালী তাইৰ বুকুৰ মাজত জ্বলি থকা জুইকুৰা এবাৰ অনুভৱ কৰিবলৈ চেষ্টা কৰিছনে মাক বাপেক মৰা হলেও কথা বেলেগ আছিল এতিয়া স্কুল এডমিনিষ্ট্ৰেশ্যনে তাইক যদি স্কুলৰ পৰা উলিয়াই দিয়ে তেতিয়াতো ডাঙৰ আলৈ আথানি হ'ব মানুহৰ যদি উপকাৰ কৰিব নোৱাৰ অন্ততঃ অপকাৰ নকৰিবি আমাৰ ইঞ্জিনিয়াৰ বৰকাকতিৰ লগত ডিছকাছ কৰি কাইলৈ ভিতৰত ছাইডত মাল পেলাই দিয়া কি চব কাম যদি মই কৰিব লাগে তেনেহ'লে তোমাক ৰাখিছো কিয় নিজে মেনেজ কৰা এইটো কাৰ চোলা এইটো সেইদিনা এই বজাৰলৈ যা গৈছিলোঁ যে সিহঁতলৈ বজাৰ কৰোঁতে ৰণীৰ কাৰণে এটা লৈ আহিলোঁ কেতিয়াবা গ'লে দিম যাৰ অস্তিত্ব মই প্ৰতিটো মুহূৰ্ততে মোৰ পৰিয়ালৰ পৰা আঁতৰাব বিচাৰিছোঁ আপুনি টানি আনিব খোজে কিয় আপোনাক কিমান কম যে সেই ছোৱালীজনীৰ লগত কোনো ধৰণৰ সম্পৰ্ক ৰখাটো মই ভাল নাপাওঁ তুমি কথাবোৰ নুবুজা কিয় হে তাইৰ দায়িত্ব কোৰ্টে মোক দিছে কোৰ্টে সিদ্ধান্ত দিওঁতে মই আপোনাৰ লগত নাছিলোঁ আপোনাৰ লগত মোৰ কোনো সম্পৰ্কও নাছিল কিন্তু এতিয়া আছে গতিকে কোৰ্টৰ সিদ্ধান্ত মোৰ পৰিয়ালৰ ওপৰত নাকাটে আৰু যদি এতিয়াও আপুনি সেই ছোৱালীজনীৰ লগত সম্পৰ্ক ৰাখে তেনেহ'লে আপুনি তিনিটা মৰাহৰ মুখ দেখিব এই ফিগাৰটো প্লাছ কৰিলা তাৰ লগত এইটোৰে মাল্টিপল কৰি দিলা যিটো বাবা তাৰ লগত এই সংখ্যাটো প্লাছ কৰি দিলেই হয় তেনেই উজু তোমাৰ বাবেহে উজু মোৰ বাবে যে কিমান টান তুমি ইমান সহজতে কেনেকৈ পাৰা জানো সদায় নোৱাৰোঁ নহয় কেতিয়াবা এনেকুৱা লাগে মই একোৱে নোৱাৰোঁ মই সকলোতকৈ গাধা ছোৱালী ই গাধা ছোৱালী হ'বলা সদায় স্কুলত ফাৰ্ষ্ট হয় এবাৰ যদি মই ফাৰ্ষ্ট হ'লোঁ হয় মা পাপাই যে কিমান ফূৰ্তি পালে হয় ৰজনীগন্ধা মোৰ এই প্ৰব্লেমটো ছল্ভ কৰি দিয়া না এতিয়া নহ'ব মোৰ মেটছ কৰি আছে দেখা নাই নেকি আৰে তুমি ক'লেই নহ'ব নহয় ৰজনীগন্ধাই মোৰ কামটো কৰি দিবই হ'ব হ'ব প্ৰথমতে পাহিৰটো কৰি লওঁ তাৰপিছত মই ট্ৰিটো কৰি দিম হ'ব হ'ব দিয়া তোমালোকে ইয়াতে আছা হয় মেম আচ্ছা শুনা নেক্সট ছেটাৰডে মানে শনিবাৰৰ পৰা তোমালোকৰ ফেষ্টিভেল ভেকেশ্যন হা 10 দিনৰ কাৰণে তোমালোকে কাপোৰ কানি বান্ধি ৰেডি হৈ থাকিবা ইতিমধ্যে তোমালোক সকলোৰে ঘৰত মেছেজ দি দিয়া হৈছে আৰু তোমালোকৰ লগৰ বাকীবিলাককো কৈ দিবা নটিছ বৰ্ডতো লিখা আছে চাই ল'ব ক'বা ব'লা প্ৰাপ্তিহঁতক কওঁগে সিহঁতে গমেই নাপায় দেৰি হ'ল আজি কমাৰ্চ ছেক্ৰেটৰীৰ লগত মিটিং আছে বুজিছা নতুন প্ৰজেক্টৰ ৰিভিউ হ'ব টকা পইচাটো বাৰু বাদ দিয়া কামটো পালে ৰেপুটেশ্যন বহুত বাঢ়ি যাব
শনিবাৰে কিবা কাম আছে নেকি? এতিয়ালৈকেতো নাই, কিয় কিবা আছিল? নাই, মই কথা এটা ভাবিছিলো। হা হ'ব দিয়ক। মানে কিবা এটা প্ৰব্লেম উলিয়াবই আৰু দেই, 10 মিনিট পাই যাম। রজনীগন্ধা, রজনীগন্ধা, ও রজনী।